দুইজন মানুহ আরেষ্ট কৰি থৈছে। আরেস্ট কৰি তেওঁলোকক রিমান্ডত লওয়া হৈছিল আৰু রিমান্ডত লওয়া পিছত তেওঁলোকক জেরা কৰিবলৈ আমাৰ আৰক্ষীৰ টিম, আমাৰ বিশেষ শাখাৰ টিম আৰু বেলেগ বেলেগ সেন্ট্রেল এজেন্সি টিম ইয়াত তেওঁলোকক আহিছে। আমি যেটো এতিয়ালৈকে তদন্ত চলিছে সেইটো অগ্রগতি লাভ কৰিবলৈ মই আজি ইয়াত আহিছোঁ। আহি ইয়াত আমাৰ আৰক্ষী টিমৰ লগত কথা পাতিছোঁ। এতিয়ালৈকে ইনভেষ্টিগেশ্যনৰ প্ৰগ্ৰেছ ছেটিছফেক্টৰী আৰু এওঁলোকৰ যিখিনি কানেক্টিভিটি আছে, ভূপালৰ যিটো আমাৰ কেছ হৈছিলে এ বি টিৰ সেইটো কেছৰ লগত, ত্ৰিপুৰাৰ পৰা যিটো আৰেষ্ট হৈছিলে সেইটোৰ লগত, তাৰপিছত আমাৰ বৰপেটা জিলাৰ যিখিনি কেছ হৈছে সেইখিনিৰ লগত কেনেকৈ কি কি কানেক্টিভিটি আছে সেইটো এনালিচিছ কৰা হৈছে। আৰু এতিয়ালৈকে যিটো এভিডেন্স আহিছে সেই এভিডেন্সত দেখা গৈছে যে যথেষ্ট ফাইনেন্সিয়েল লিংকেজ আছে। আৰু ইয়াত যিখিনি আৰেষ্ট কৰা হৈছে মানুহ, তেওঁলোকৰ যিখিনি ইলেক্ট্ৰনিক ডিভাইচ আছে এইখিনি ইলেক্ট্ৰনিক ডিভাইচৰ ভিতৰত যথেষ্টখিনি জেহাদী মেটেৰিয়েল আছে আৰু জেহাদী ট্ৰেইনিঙৰো মেটেৰিয়েল আছে। এইখিনি এতিয়া ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন চলি থকা হৈছে আৰু আৰেষ্টেড যিজন আছে ইয়াত মুস্তাফা, তেওঁ এই ভিডিঅ' কেনেকৈ ক'ৰ পৰা পালে আৰু তেওঁ এই ভিডিঅ' কেনেকৈ তেওঁৰ মাদ্ৰাছাত যিখিনি পঢ়ি থকা ল'ৰা ছোৱালী তেওঁলোকক দেখুৱাই কি কৰিছে কি কৰা নাই সেইটো বিষয়ে তদন্ত চলি আছে। এতিয়াও তদন্তৰ প্ৰাৰম্ভিক অৱস্থাহে আছে আৰু তদন্তত বহুতখিনি কৰিবলৈ বাকী আছে। যেনেকৈ যি অগ্ৰগতি তদন্ত লাভ কৰিব এইটো আমি আপোনালোকক জনাই থাকিম। আনচাৰুল বাংলাৰ লগত জড়িত থকা এতিয়া যিখিনি যোৱা এক সপ্তাহৰ ভিতৰত আমাৰ 11 জন আৰেষ্ট কৰা হৈছে বেলেগ বেলেগ ঠাইৰ পৰা। গোৱালপাৰাৰ পৰা আৰেষ্ট হৈছে 1 জন, 8 জন বৰপেটাৰ পৰা হৈছে, 2 জন ইয়াত হৈছে। আৰু তেওঁলোকৰ লগত কানেকশ্যন থকা বেলেগ বেলেগ মানুহক আমি মাতি আনি ইনভেষ্টিগেশ্যন কৰি আছোঁ, এক্সামিন কৰি আছোঁ আৰু তেওঁলোকৰো যদি তেনেকুৱা এটা লিংক ওলায় তেতিয়া ফাৰ্ডাৰ এৰেষ্ট কৰা হ'ব। আমাৰ যিখিনি চেণ্ট্ৰেল এজেঞ্চি আৰু অসম আৰক্ষীয়ে বেলেগ বেলেগ জেগাত যিখিনি তেনেকুৱা মাদ্ৰাছা আছে য'ত আমি খবৰ পাওঁ যে কিবা ছাস্পিচিয়াছ এক্টিভিটি চলি আছে নে, আমাৰ যিখিনি ছাৰ্ভেলেঞ্চ থাকে হিউমেন আৰু টেকনিকেল ছাৰ্ভেলেঞ্চ সেইটোৰ ওপৰত যিখিনি আমাৰ হাতত তথ্য আহি পৰে সেইটোৰ ওপৰত আমি চকু দি আছোঁ আৰু য'ত য'ত আমি যেনেকৈ খবৰ পাই আছোঁ তাৰ ওপৰত আমি একশ্যন লৈ আছোঁ। অৱশ্যে এটা কথা মই ক'ব লাগিব যে এটা অপাৰেশ্যন কৰিবলৈ হ'লে প্ৰায় 2-3 মাহ ছাৰ্ভেলেঞ্চ লাগে আৰু নজৰ ৰাখিব লাগে। চ' এতিয়া মই ফাৰ্ডাৰ ক'ত ক'ত চলি আছে কি চলি আছে কোৱাটো উচিত নহয়। কিছুমান ভিডিঅ' আছে য'ত মানে কেনেকৈ অপাৰেশ্যন কৰা হয়, কেনেকৈ ট্ৰেইনিং কৰা হয়, জেহাদী গতিবিধি আৰু তালিবানী গতিবিধি এইটো বিষয়ে যথেষ্টখিনি ইয়াত ভিডিঅ' আছে। এইখিনি এতিয়া এনালিচিছ চলি আছে। তেওঁলোকে বাহিৰত গৈছিলে নেকি, বাংলাদেশ বা অন্যান্য কোনো স্থানত তেওঁলোক গৈছিল নেকি? এইটো তদন্ত চলি আছে, মই এতিয়া কোৱাটো উচিত নহ'ব। কিন্তু আমি গোটেইখিনি তদন্ত কৰি আছোঁ, এইটো মুস্তাফাৰ পৰা পোৱা গৈছে। এতিয়া আমি তদন্ত চলাই আছোঁ কিন্তু আমি যিখিনি প্ৰাৰম্ভিক অৱস্থাত পাইছোঁ যে তেওঁলোকে যেতিয়া মানে মাদ্ৰাছাত যিখিনি ল'ৰা ছোৱালী আহে তেওঁলোকক হয়তো এই ভিডিঅ'ৰ জৰিয়তে মটিভেট ইনষ্টিগেট কৰিবলৈ চেষ্টা চলাইছে। মানে এইটো নহয় যে আপুনি যেনেকৈ ক'ব খুজিছে এইটো মতে তো মানে চবতে এইটো চলি আছে, এনেকুৱা নহয়। ইমান নেটৱৰ্ক নাই, কিন্তু আমি দৃঢ় প্ৰত্যেকে যে যিমান নেটৱৰ্ক আছে এইখিনি আমি উৎসাহ কৰি দিওঁ।